মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু এটা আমি অংক লৈছোঁ এইটো ভিডিঅ' ছেভেন হ'ব আৰু প্ৰথমতে আমি গম পাব লাগিব যে অংকটো ক'ৰ পৰা দিছে সেইটো তোমালোকে প্ৰথমতে ভালদৰে জানিব লাগিব এটা ধাতুৰ প্ৰভাৱশালী কম্পনাংক বুলি কৈছে থ্ৰেজ হ'ল ফ্ৰিকুৱেঞ্চি দিয়াই আছে মনত ৰাখিবা এই প্ৰভাৱশালী কম্পনাংক এইটো যদি দিয়াই থাকে তুমি আইডিয়া কৰিবা অলপমান আইডিয়া কৰিবা যে এইটো আইনষ্টাইনৰ সূত্ৰৰ পৰা দিব পাৰে অংকটো হৈ গ'ল চ' প্ৰভাৱশালী কম্পনাংকৰ মান দিয়াই আছে এইটো এটা কম্পনাংকই হয় ধাতুটোৰ ওপৰত ইমান ন মানে এইটো হ'ব এইটো কম্পনাংক এইটো কম্পনাংক কিন্তু এইটোক কয় থ্ৰেজ'ল্ড ফ্ৰিকুৱেঞ্চি আৰু এইটোক কয় ডাইৰেক্ট মানে ইনচিডেণ্ট লাইনৰ ফ্ৰিকুৱেঞ্চি চ' এইটো দিয়া আছে আমাক এইটো কম্পনাংকক নিউৰে বুজায় আৰু এইটো কম্পনাংক নিউ নটেৰে বুজায় হৈ গ'ল বিকিৰণ আপত্তিত হ'লে নিৰ্গত হোৱা ইলেক্ট্ৰনৰ গতিশক্তি মানে কাইনেটিক এনাৰ্জী আমাক উলিয়াব দিছে হৈ গ'ল প্ৰথমতে আমি দিয়া আছে বঢ়িয়াকৈ দিয়া আছে এইটো লিখি লওঁ দিয়া আছে আমাক প্ৰভাৱশালী কম্পনাংক মানে থ্ৰেজল ফ্ৰিকুৱেঞ্চিক নিউনটৰে বুজোৱা হয় চ' ইমান হাৰ্টছ বা পাৰ ছেকেণ্ড দিয়াই আছে আমাক তাৰপিছত আপত্তিত ৰশ্মিৰ কম্পনাংক ফ্ৰিকুৱেঞ্চি অফ ইঞ্চিডেণ্ট ৰেটো দিয়াই আছে এইটোক আমি নিউৰে বুজাওঁ থ্ৰেজল ফ্ৰিকুৱেঞ্চিক নিউনটৰে আৰু এইটোক আমি নিউৰে বুজাওঁ দুয়োটাই কম্পনাংক হয় ছ' এইটোৰ মানুহ দিয়াই আছে প্ৰশ্নটোত ছ' এইটো আমি লিখি ললোঁ তাৰপিছত আইনশ্ৰাইনৰ সমীকৰণ অনুসৰি নিৰ্গত ইলেক্ট্ৰনৰ গতিশক্তি একৰ্ডিং টু আইনষ্টাইন ইকুৱেশ্যন আইনষ্টাইনৰ সূত্ৰটো মনত থাকিব লাগিব তোমালোকে তোমালোকে গম পালা যে প্ৰভাৱশালে কম্পনাংক কিহেৰে বুজায় কম্পনাংক কিহেৰে বুজায় আইনষ্টাইনৰ সমীকৰণটো এতিয়া মনত থাকিলে তুমি অংকটো কৰিব পাৰিবা হয়নে নহয় তো সেইকাৰণে আইনষ্টাইনৰ সমীকৰণটো হ'ব কাইনেটিক এনাৰ্জি এইজুগ'লটো এইডছ নিউ মাইনাছ এইডছ নিউ নট এইডছটো কমন আনিলোঁ নিউ মাইনাছ নিউ নট এতিয়া নিউৰ মানটো বহুৱাই দিয়া তোমালোকে এইচ মানে প্লাংক ধ্ৰুৱক ছিক্স পইণ্ট ছিক্স টু ছিক্স ইন্টু টেনটো মাইনাছ থাৰ্টি ফ'ৰ জোৰ ছেকেণ্ড বহুৱাই দিয়া ইন্টু নিউৰমান জানো আমি কম্পনাংক আপত্তিত ৰশ্মি আপত্তিত ৰশ্মিৰ কম্পনাংক নিউ আৰু নিউনত মানে হ'ব ফ্ৰেজল ফ্ৰিকুৱেঞ্চি প্ৰভাৱশালী কম্পনাংক বহুৱাই দিয়া দি কিনে এইখিনি তোমালোকে কি কৰা এইটো আনা তাৰপিছত এইটো লিখা ইন্টু এইটো টেনটোৰে ফৰ্টিন ইয়াতো আছে ইয়াতো আছে কমন আনা টেন টুৰে ফৰ্টিনটো আমি কমন আনিলে টেন মাইনাছ ছেভেন ৰৈ যাব টেন মাইনাছ ছেভেন মানে হ'ব থ্ৰী আৰু এইটো থাৰ্টি ফ'ৰটোতো আছেই ইয়াতে আৰু ফৰ্টিনটো এই দুটাত কমন আহি আহিছিল মই এক্সোৱেলি এইটো ইয়াত লিখিব লাগিছিল এইটো ইয়াত লিখিব লাগিছে চ' তোমালোকে এইটো ভালদৰে লিখি ল'বা চ' এইটো এক্সেঞ্জ কৰি দিবা হা এইটো কমন আহিব কি চোৱা এইটোত এইটোত টেন ৰ'ৰ ফৰ্টিন আছে এইটোতো টেন ৰ'ৰ ফৰ্টিন আছে ত' কমন আহিব কমন আহিলে এইটো ইয়াত লিখিবা এইটো ইয়াত লিখিবা হৈ গ'ল তাৰপিছত এইটো টেন ৰ' মাইনাছ থাৰ্টি ফ'ৰটো হ'ব এইটো হৈ গ'ল তাৰপিছত এইখিনি কৰিলে এইটো থ্ৰী হ'ব আৰু এইটো তোমাৰ চৈধ্য গ'লে এইটো বিছ থাকিব হৈ গ'ল তাৰপিছত এইখিনি তোমালোকে লিখি দিবা তো এনেকৈ আমি কিহত পাম জুলাত আৰু এটা মনত ইণ্টাৰেষ্টিং বস্তু হ'ল কি ইয়াত ইয়াতে নাইণ্টিন পইণ্ট ইমান আছে তো ইমান আছে ত' এই সংখ্যাটোক মনত ৰাখিবা চাইণ্টিফিক ন'টেশ্যনত আমি লিখিব লাগিব চাইণ্টিফিক নটেশ্যনটো কি পঢ়াইছিলোঁ যে সংখ্যাটো একৰ পৰা দহৰ ভিতৰত থাকিব লাগিব এইটোতো ঊনৈছ আছে ত' সেইকাৰণে দশমিক বিন্দুটো আগত আনিব লাগিব ওৱান পইণ্ট ওৱান পইণ্ট নাইন এইট এইট মানে এইটো এইটো সংখ্যা কি হ'ব এতিয়া একৰ পৰা দহৰ ভিতৰত থাকিব বুজি পাইছা আৰু দশমিক বিন্দুটো যদি লেফ্ট চাইডে নিয়া সদায় কি হয় সদায় মনত ৰাখিবা দশমিক বিন্দুটো যদি লেফ্ট চাইডে নিয়া সদায় কি হ'ব পজিটিভ হ'ব সেইকাৰণে ইয়াতে টেন টু ৰে মাইনাছ নাইনটিন হৈছে ত' সেইটো তোমালোকে চাইণ্টিফিক নটেশ্যনটো ফাৰ্ষ্ট চেপ্তাৰত পঢ়ি ল'বা মই অলৰেডি পঢ়াইছোঁ তো তোমালোকে ভিডিঅ'টো চাই ল'বা